কোন হ'ব মুখ্যমন্ত্রী সদ্য সমাপ্ত তথা সদ্য ঘোষিত পাঁচ রাজ্যৰ বিধানসভা নির্বাচনী ফলাফল রাইজৰ সন্মুখত এই পাঁচখন রাজ্যৰ তিনিখন রাজ্যত বিজেপিয়ে বিজয় ধ্বজা উড়ালে কংগ্রেসে মান রাখিলে তেলেঙ্গানাত আর আনহাতে মিজোরামত অভিলেখ সৃষ্টি করে নিরঙ্কুশ সংখ্যাগরিষ্ঠতার জেডপিএমে সরকার গঠন করবলে আগবাড়িছে 2024ৰ সাধাৰণ নিৰ্বাচনৰ যাক ছেমি ফাইনেল আখ্যা দিয়া হৈছিল এই পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন আৰু এতিয়া নিৰ্বাচন সমাপ্ত হোৱাৰ পিছত ফলাফল সন্মুখলৈ অহাৰ পিছত চৰ্চালৈ আহিছে যে কোন হ'ব এই পাঁচখন ৰাজ্যৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী ৰাজস্থানত কোন হ'ব মুখ্যমন্ত্ৰী ৰাজস্থানত যোগী নে ভোগী ৰাজস্থানত চৰ্চাৰ শীৰ্ষলৈ আহিছে আৰু এজন যোগী যোগী আদিত্যনাথৰ পিছত আৰু এজন যোগীক মুখ্যমন্ত্ৰী পাতিব নেকি বিজেপিয়ে চৰ্চাত আছে ৰাজস্থানৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী বাবা মহন্ত বালকনাথ ৰাজস্থানৰ যোগী ৰূপে বিখ্যাত জনপ্ৰিয় বাবা বালকনাথ বাবা বালকনাথ হৈছে আলুৱাৰ সমষ্টিৰ সাংসদ এইবাৰ তিজাৰা সমষ্টিৰ পৰা বিজয়ী হৈছে বিধানসভা নিৰ্বাচনত রাজ বদলে গয়া বদল গয়া হ্যা ওর আগে আনে বালে মে স্থাপিত হো চুকা রাজ ভারতীয় জনতা পার্টি কা মধ্যপ্রদেশ গুজরাত কি ভাঁতি লগাতার আব ভারতীয় জনতা পার্টি রহেগি ওর বহুত আচ্ছে সে রাজস্থান কি জনতা কি সেবা হোগি কোন বনেগা মুখ্যমন্ত্রী আপকি সবকি কৃপা রাজস্থান সে পুরে দেশ কো ক্যা সন্দেশ জা রহা হ্যায় আপ বিধায়ক ভি হ্যায় আনে বালে বক্ত মে কোই ওর জিম্মেদারি দি জাতি হ্যায় তো আপ স্বীকার করেঙ্গে হম সেবা কে লিয়ে জীবন সমর্পিত কিয়া হ্যায় পার্টি কি সেবা কর রহে হ্যায় ওর জনতা জনার্দন কি সেবা মে লগে হ্যায় যোগী বালকনাথৰ উপৰিও ৰাজ পৰিয়ালৰ পৰা আছে দুই শক্তিশালী দাবীদাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অটল বিহাৰী বাজপেয়ী চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰী তথা মহিলা নেত্ৰী বসুন্ধৰা ৰাজে ৰাজস্থানত মুখ্যমন্ত্ৰী পদৰ দৌৰত থকা আন এগৰাকী প্ৰাৰ্থী হৈছে দিয়া কুমাৰী ৰজা মান সিঙৰ আজোনাতি আৰু ৰাণী গায়ত্ৰী দেৱীৰ নাতি দিয়া কুমাৰীৰ নামো আছে মুখ্যমন্ত্ৰীৰ চৰ্চাত মধ্যপ্ৰদেশত কোন হ'ব মুখ্যমন্ত্ৰী মামা শিৱৰাজ নে সিন্ধিয়া মহাৰাজ মধ্যপ্ৰদেশত মুখ্যমন্ত্ৰী পদৰ বাবে চৰ্চাত আছে চাৰিজন হেভিৱেইট প্ৰাৰ্থীৰ নাম বৰ্তমানৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান আছে চৰ্চাত যুৱ তথা উদ্যমী নেতা কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াও আছে চৰ্চাত লগতে চৰ্চাত আছে কেন্দ্ৰীয় মন্ত্ৰী তথা জ্যেষ্ঠ বিজেপি নেতা নৰেন্দ্ৰ সিং টোমাৰ আনফালে বিজেপিৰ আন এজন জ্যেষ্ঠ নেতা কৈলাশ বিজয়বৰ্গীয়াও আছে মুখ্যমন্ত্ৰী পদৰ দৌৰত কংগ্ৰেছৰ শাসন ওপৰাই ছত্তীশগড়ত চৰকাৰ গঠন কৰিবলৈ লোৱা বিজেপিৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী কোন হ'ব ছত্তীশগড়ত চৰ্চাত আছে প্ৰাক্তন মুখ্যমন্ত্ৰী ৰমন সিঙৰ নাম তিনিবাৰ ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী হৈছিল ৰমন সিং অটল বিহাৰী বাজপেয়ী চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰীও আছিল ৰমন সিং ৰাজ্যিক বিজেপিৰ সভাপতি অৰুণ চাও আছে চৰ্চাত দুৰ্গ সমষ্টিৰ সাংসদ বিজয় বাঘেলো আছে চৰ্চাত কোনো কোনোৱে নাম লৈছে বিজেপিৰ সাংসদ অ' পি চৌধুৰীৰ নাম ইফালে তেলেংগানাত দহ বছৰীয়া বি আৰ এছৰ চৰকাৰ ওফৰাই কে চি ৰাওক ওফৰাই কংগ্ৰেছে মচনত দখল কৰিছে তেলেংগানাত কংগ্ৰেছে চৰকাৰ গঠন কৰিব গতিকে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী কোন হ'ব আৰু তেলেংগানা জয়ৰ লগে লগে কংগ্ৰেছে দক্ষিণত খেতি শক্তিশালী কৰিলে এই পাঁচ ৰাজ্য নিৰ্বাচনত অতি শোচনীয় পৰাজয় প্ৰদৰ্শন কৰা কংগ্ৰেছৰ মান বাছিল এই তেলেংগানাত কৰ্ণাটকৰ পিছত তেলেংগানা দখল কৰি দক্ষিণ ভাৰতত কংগ্ৰেছৰ ভেটি শক্তিশালী কৰিলে আৰু তেলেংগানাত মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী কোন হ'ব তাকে লৈ চলি আছে জল্পনা কল্পনা কিন্তু তাৰ মাজতে তেলেংগানাত ৰেড্ডিয়েই ৰজা তেলেংগানাত মুখ্যমন্ত্ৰী পদৰ প্ৰথম দাবীদাৰ হৈ আছে অনুমোলা ৰেৱন্ত ৰেড্ডি ৰেৱন্ত ৰেড্ডিৰ নেতৃত্বতে কংগ্ৰেছে বি আৰ এছক উৎখাত কৰিবলৈ সক্ষম হৈছে কংগ্ৰেছৰ একমাত্ৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হৈছে ৰেৱন্ত ৰেড্ডি আৰু সদৌ শেষত মিজোৰামৰ মুখ্যমন্ত্ৰী কোন হ'ব অৱধাৰিতভাৱেই জেডপিএমৰ মুৰব্বী লাল দুহমাই হ'ব মিজোৰামৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী প্ৰাক্তন আই পি এছ বিষয়া এগৰাকী সুদক্ষ আই পি এছ বিষয়াৰ পৰা ৰাজনীতিৰ পথাৰলৈ তেওঁৰ যি বৰ্ণিল পৰিক্ৰমা সেই বৰ্ণিল পৰিক্ৰমা সামৰি মিজোৰামৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'ব জেডপিএমৰ মুৰব্বী লাল দুহমা যিগৰাকী নেতাৰ নেতৃত্বত এইবাৰ অভূতপূৰ্ব সফলতা লাভ কৰি অভিলেখ সৃষ্টি কৰি মিজোৰামত 27খন আসন দখলেৰে চৰকাৰ গঠন কৰিব জেডপিএমে মুখ্যমন্ত্ৰী হ'ব লাল দুহমা